ক্রমাগত কাজিরঙার পর্যটন বর্ষ 2023-24 নতুন পর্যটন বর্ষ কাটিবলৈ কাজিরঙাত যুদ্ধকালীন প্রস্তুতি। তার মাজতে নতুন পক্ষী সন্ধানত এদল টুরিস্ট গাইড। উল্লেখ্য যে জৈব বৈচিত্রতায় ভরপুর কাজিরঙাত কেবলমাত্র জন্তু চাবলৈকে পর্যটক নাহে, একাংশ পর্যটক পক্ষী দর্শনত যথেষ্ট গুরুত্ব দিয়ে, যার বাবে কাজিরঙার একাংশ টুরিস্ট গাইডে এতিয়া প্রতিটো পুৱাতে সন্ধান কৰিছে নতুন নতুন পক্ষীৰ। উদ্যানখনৰ দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলত সন্ধান কৰিছে পক্ষীৰ, উদ্দেশ্য পর্যটক পক্ষীসমূহৰ সৈতে পরিচয় করাই দিয়ার। ইয়ার মাজতে তেওঁলোকে লাভ কৰিছে বহুকেইবিধ দুষ্প্রাপ্য পক্ষীর। উল্লেখ্য যে রাষ্ট্রীয় উদ্যানখনৰ ভিতরে বাহিরে আছে পক্ষীর এখন অন্য জগৎ। স্থায়ী অস্থায়ী পক্ষীর কলরবত শীতকালত মুখরিত হয়ে পড়ে উদ্যানখন, যি হয়ে পড়ে নান্দনিক নয়নাভিরা। যিহেতু 2023-2024 বৰ্ষৰ যি পৰ্যটন বৰ্ষ আৰম্ভ অতি সোনকালে হ'ব বুলি আমি শুনা পাইছোঁ, আৰু এই ক্ষেত্ৰত বাহিৰৰ বহুত পৰ্যটক আহিব কাজিৰঙালৈ,
আৰু তেওঁলোকে অকল গঁড় হাতী বা বাঘ পহু এই চাব নাহে, ইয়াত বিভিন্ন ধৰণৰ চৰাই চিৰিকটিও চাব আহে। যিহেতু ইয়াত বহুত ধৰণৰ চৰাই মাইগ্ৰেশ্যন হয়, এতিয়া আমি আমাৰ বন্ধু কেইজনমানৰ লগত আমি ইয়াতে বাৰ্ডিং কৰি আছোঁ। আমি বিভিন্ন লোকেশ্যনত ডিৰিং বাগানৰ পৰা আদিকে কৰি যিখিনি মানে টি গাৰ্ডেন এৰিয়া, তো টি গাৰ্ডেন এৰিয়াখিনিত প্ৰায় মানে চামাৰ মাইগ্ৰেশ্যন বাৰ্ডছ আহে ইয়াতে। আমি সেইখিনি চাইছোঁ, ইয়াত আহি সাজু হৈছোঁ আগন্তুক বৰ্ষৰ কাৰণে। কাৰণ যিসকল পৰ্যটকে অকল চৰাই চাব বিচাৰে, চৰাইৰ প্ৰতি যিখিনি আকৃষ্ট, তো তেওঁলোকক আমি এই ধৰণে আমি তেওঁলোকক বাৰ্ডিং কৰাবলৈ কাৰণে আমি সাজু হৈছোঁ। ইয়াত আপোনাৰ ব্লেক বাজা বুলি এটা এবিধ চৰাই পাইছোঁ, আৰু পাইছোঁ বিভিন্ন ধৰণৰ পাইছোঁ, হৰ্ণবিলৰ পৰা আদিকে কৰি বহুতখিনি পাইছোঁ, ব্লু নেপিতা পৰা আদিকে কৰি এনেকৈ কিছুমান চৰাই পাইছোঁ ইয়াত, যিখিনি বহুত ৰেয়াৰ হয়, ইজি চাইটিক নহয় যিখিনি, তো তাৰ কাৰণে আমি সাজু হৈছোঁ। আমি এতিয়া এইটো সময়ত একচুৱেলি এই চামাৰ মাইগ্ৰেশ্যন যিখিনি বাৰ্ডছ সেইখিনি আমি নিৰীক্ষণ কৰিছোঁ, আৰু আপোনাৰ আপকামিং যিটো ছিজন আহি আছে, তো উইণ্টাৰ মাইগ্ৰেশ্যন বাৰ্ডছো আহিব বহুতখিনি। আমি চাওঁ এবাৰ তেনেকুৱা কিবা নতুন স্পেচিছ উইণ্টাৰ মাইগ্ৰেশ্যন বাৰ্ডছ কিবা আমি পাওঁ নেকি, সেইকাৰণে আমি বাৰ্ডিং কৰি আছোঁ ইয়াত। আশা কৰিছোঁ, যিহেতু শুনা পাইছোঁ পূজাৰ আগে আগে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান খুলি দিব বুলি শুনিছোঁ, গতিকে আশা কৰোঁ উদ্যান কৰ্তৃপক্ষই অতি সোনকালে মানে আপোনাৰ দুৰ্গা পূজাৰ আগে আগে যদি আমাৰ উদ্যান দুৱাৰ মুকলি কৰে, আমাৰ কাৰণে খুব সুবিধা হ'ব, পৰ্যটকসকলৰ কাৰণে বহুত সুবিধা হ'ব, উপকৃত হ'ব।